Namaskar. Afternoon Express le swagatam aru studio-t moi papuri. Aji bioli Bengaluru le niya hobo Akhil Gogoi. Narayana Hridayalayat chikitsalayat hobo chikitsa jotil rogot akranto hoise bithayok goraki supraventricular tachycardiac rogot akranto hoise Akhil Gogoi. Ahom bidhan sabhay Akhil Gogoi le chikitsar sahajjo 50 shatangsho dhon agbohaise. Punarbar koisu jehetu aji kichu dinor purbe Akhil Gogoi chikitsalayat chikitsadin hoi asil GMC teo bhorti korua hoisile aru tekhetor tekhe jehetu hridrogot akranto teo tekhe somoysot buku bikhot গাবলিটা উল্লেখ কৰিছে গতিকে বুকু বিখত ভুগাৰ পাছতে অখিল গগৈক জিএমচিএইচত ভৰ্তি কৰা হৈছিল গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত ভৰ্তি কৰা হৈছিল আৰু হেহতিয়াকৈ যি খবৰ আহি পৰিছে ইতিমধ্যে জনোৱা হৈছে যে তেওঁ সুপ্ৰেভেন্টিকুলাৰ টেকিকার্ডিয়া ৰোগত আক্ৰান্ত হৈছে অখিল গগৈ এক জটিল ৰোগত আক্ৰান্ত হৈছে অস্ত্ৰোপচাৰ কৰাব লাগিব তেওঁক বেংগালুৰুৰ নারায়ণ বিদ্যালয়ত চিকিৎসালয়লৈ লৈ যোৱা হ'ব আৰু আজি লৈ যোৱা হ'ব বেংগালুৰুৰ আজি বিয়লিৰ ভাগত তেওঁ বেংগালুৰুলৈ যাব লাগিব আৰু যেটো তেওঁৰ যে চিকিৎসাৰ ব্যয় সেই চিকিৎসাৰ ব্যয় 50 শতাংশ বিধানসভাই বহন কৰিব বিধানসভাই গগৈক আদায় দিছে 50 শতাংশ ধন অসমৰ নাগৰিকত্বৰ ভিত্তিবৰ্ষক লৈ উচ্চতম ন্যায়ালয়ত শুনানি পৰৱৰ্তী শুনানি হ'ব 13 ডিসেম্বৰত অসম সম্মিলিত মহাসংঘৰ গুছৰৰ এই শুনানি পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে গ্ৰহণ কৰিলে শুনানি পুনৰ কৈছো যে অসমৰ নাগৰিকত্বৰ ভিত্তিবৰ্ষক লৈ উচ্চতম ন্যায়ালয়ত শুনানি পৰৱৰ্তী শুনানি হ'ব 13 ডিসেম্বৰত অসম সম্মিলিত মহাসংঘৰ গুছৰৰ শুনানি পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে গ্ৰহণ কৰিলে শুনানি আজি পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠ বহিলে বহি প্ৰত্যেকৰে বিভিন্ন নথি পত্ৰ জনাৰ প্ৰয়োজন আছে বুলি বিভিন্নজনে তাত বক্তব্য দাঙি ধৰিছে গতিকে এই সম্পৰ্কত উচ্চতম ন্যায়ালয়ে অহা 13 ডিচেম্বৰত পুনৰ নিৰ্দেশনা দিবৰ কাৰণে দিন ঠিক কৰিছে আৰু আমাৰ সুদক্ষম ছাত্র সন্থাৰ স্থিতিটো কি স্পষ্ট অসম আন্দোলনৰ পিছত এখন চুক্তি হৈছিল চুক্তিখন ত্ৰিপাক্ষিক চুক্তি আছিল কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰ সুদক্ষম ছাত্র সন্থাৰ সুদক্ষম গণসংগ্ৰাম পৰিষদ গতিকে আমাক ৰেছপণ্ডেণ্ট কৰিছিল আৰু আমাৰ স্পষ্ট মতামত আমি ইতিমধ্যে দিছোঁ আৰু দি যাম যে অসম চুক্তিৰ প্ৰত্যেকটো দফা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত কাৰ্যকৰী কৰি অসমৰ জ্বলন্ত বিদেশী সমস্যাৰ স্থায়ী সমাধান কৰিব বিলম্ব হৈছে আৰু বিলম্ব কৰিব নালাগে আৰু পুনৰ কৈছো যে এতিয়া বিতৰ্ক হৈ পৰিছে নাঙলক লৈ প্ৰথমতে মিয়া মিজামক লৈ যে বিতৰ্ক চলি আছিল বা মিয়া মিজাম প্ৰসংগক লৈ যেনে ধৰণৰ এটা চৰ্চা চলি আছিল এতিয়া তাৰ পিছতে সোমাই পৰিল নাঙল কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে এটা ভাষ্য প্ৰদান কৰিলে নাঙলক লৈ এটা ভাষ্য প্ৰদান কৰাৰ পিছতে এতিয়া তাৰ প্ৰতিক্ৰিয়া হিচাপে এ আই ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই নাঙল অসমীয়া নহয় বুলি তেওঁ উল্লেখ কৰিলে গতিকে তেওঁৰ এই বিতৰ্কিত মন্তব্যৰ পিছতে ৰাজ্য জুৰি এটা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিভিন্নজনে বিভিন্ন ধৰণে মত পোষণ কৰিছে বিভিন্নগৰাকীয়ে মত দিছে আৰু তাৰ ভিতৰত ইতিমধ্যে জানিব পৰা অনুসৰি আমি জনাই যাওঁ যে শাসকীয় পক্ষৰ তৰফৰ পৰা বহুখিনি মত আহিছে বহুখিনি প্ৰতিক্ৰিয়া আহিছে আৰু নাঙলক লৈ এতিয়া এক বিতৰ্কৰ সৃষ্টি হৈছে আৰু এবাৰ যিহেতু এফালে যদি মিয়া মিউজিয়াম প্ৰসংগ আছিল এবাৰ কিন্তু এই সমগ্ৰ প্ৰক্ৰিয়াটোত সোমাই পৰিছে নাঙল গতিকে নাঙল কাৰ সেয়াই এটা ডাঙৰ বিতৰ্ক বৰ্তমান নাঙল বুলি ক'লে নাঙলৰ হাল বোৱা মোৰ নিজৰ মনত পৰে আৰু মণিপুৰী গৰু আছিল আমাৰ পৰিয়ালৰ আমি নিজে হাল পাইছিলোঁ নাঙলটো আমাৰ নিজৰ স্বাভিমান আমাৰ চিনাকি এটা আৰু এইটো লৈ তেওঁলোকে যিমানে হাজাৰে তেওঁলোকে চিৰবৰ্ষ কৰি থাকক অসমৰ ৰাইজে গোটেই পৃথিৱীৰ ৰাইজে জানে যে মিয়াসকলৰ বুলি পেলাই যদি চোৱা যায় তেওঁলোকৰ চিনাকি এটাই নীলা ৰঙৰ বা ৰঙা ৰঙৰ বা সেউজীয়া ৰঙৰ তেওঁলোকৰ লুঙি লুঙি বাহিৰে তেওঁলোকৰ একোৱে নাই সেইকাৰণে তেওঁলোকে বেছি পেক পেকাই নথকাই ভাল মিয়া এলেকাত গ'লে আমি কিতানী বালানী এইবোৰে কয় কিতানী বালানী এইবোৰ কি অসমীয়া নেকি সেইকাৰণে মিয়াসকলে অসমীয়া বচোৱা নাই বা অসমীয়া ভাষা বচোৱা নাই তেওঁলোকে বচাব নালাগে আমাৰ অসমীয়া মানুহ আমাৰ নিজৰ নিজৰ দম আছে বল আছে আমি যদি মিয়াসকলে পাহৰি গৈছে মই তেওঁলোকক মনত পৰাই দিওঁ যে লাচিত বৰফুকনৰ নেতৃত্বত সেই সময়তে মোগলক অকলৰ মিয়াসকলক খেদি পঠিয়াইছিল সেইকাৰণে আমাৰ দম তেতিয়াৰ পৰা আছিল আজিও আছে সেইকাৰণে বেছি মিয়াসকলে পেক পেকাই থাকি লাভ নাই অসম মানে ইয়াৰ অসমীয়া আৰু যোনে নিজকে অসমীয়া বুলি অনুভৱ কৰিব গৌৰৱ কৰিব তেওঁ ইয়াত তিষ্ঠি থাকিব পাৰিব বাকী ইয়াত কোনো তিষ্ঠি থাকিব নোৱাৰে
আর এই ধরনের প্রতিক্রিয়া ব্যক্ত করলে আর আনহাতে আমি জনাব রূপজ্যোতি কর্মীয়া প্রতিক্রিয়া দেখালো ঠিক তেনে ধরনের এআইডিএফর বিধায়ক হাফিজ রফিকুল ইসলামের প্রতিক্রিয়া আছে বাংলাদেশ পাকিস্তান সীমান্ত কৃষকসকলে নাঙল ব্যবহার করে অসমে নহয় ইউপি হরিয়ানার কৃষকেও নাঙল ব্যবহার করে এটা মুখ্যমন্ত্রী পীয়ূষ হাজরিকা শিলাদিত্য মহারালী সকলে ঘরত নাঙল সজায় রাখব পারে জয় জওয়ান জয় কিষাণ বলে আমি স্লোগান দিও আমার কিষাণ সকলের যে ভারতবর্ষ নির্মাণত অবদান আছে আমার অসমিয়ার কৃষকসকলের প্রতীক হয় কিন্তু লগেলগে নাঙল তো আপনার ইউপির কৃষকসকলেও ব্যবহার করে হরিয়ানার কৃষকেও নাঙল ব্যবহার করে এই করিমুদ্দিন বরবিয়া তো ভুলে কো নাই গতি নাঙল কাজিয়া করে লাভ নাই এটা স্কুলত শিক্ষক দিব দিয়ক খেতে তো আর নাঙলের ঠাই ট্রেক্টর ললে নাঙল তো এটা ঘর আমি ধুনিয়াকে সজায় করাই রাখব লাগবে সেই নাঙল আপনার পীযূষ হাজরিকা নিজের ঘর রাখবেন হেমন্ত বিশ্ব ডাঙরিয়াও রাখবেন শিলাদিত্য রাখবেন মহারালীও রাখবেন আব্দুর রহমান আব্দুর রহিমও বা কলিমুদ্দিন সলিমুদ্দিনও নিজের ঘর রাখবেন নাঙল কোনো অসুবিধা নাই নাঙল গোটেই বাংলাদেশ নাঙলে দিয়ে হাল বায় পাকিস্তানের কৃষকে নাঙলে দিয়ে হাল বায় ভুটান তো খেতে বাতি তেনেকে নহয় চীন আমার মানে এনিমি কান্ট্রি চীনের কৃষক সকলেও নাঙলে দিয়ে হাল বাইছিল গতি নাঙল তো আপনার অকল সব কৃষক সকলের এই একটা প্রতীক চিহ্ন এইটুল কাজিয়া করে মানে ভাবো লাভ নাই গুৱাহাটী ৰেলৱে ষ্টেচনত সোণৰ বিস্কুট জব্দ হৈছে জব্দ কৰা হৈছে 6খনক সোণৰ বিস্কুট নামনি মোৱা ৰাজধানী এক্সপ্ৰেছৰ প্ৰায় সোণৰ বিস্কুট জব্দ কৰা হৈছে আৰু সোণৰ বিস্কুটৰ আনুমানিক মূল্য 30 লাখ টকা বুলি জানিব পৰা গৈছে আৰু কেৱল সোণৰ বিস্কুটে নহয় কঢ়িয়াইনা ৰঞ্জিত শৰ্মাকো ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে ৰাজধানী এক্সপ্ৰেছ অতি সুৰক্ষিত বুলি ভবা হয় গতিকে তেনে পৰিপ্ৰেক্ষিতত ৰাজধানী এক্সপ্ৰেছত কেনে ধৰণে সোণৰ বিস্কুট কঢ়িয়াই আনিলে বা অপৰাধীয়ে কেনেধৰণে আহিবলৈ পালে তাকে লৈ এতিয়া যিহেতু প্ৰশ্ন সোধা গৈছিল আৰক্ষীক আৰু আৰক্ষীয়ে ইতিমধ্যে কৈছে যে গোপন সূত্ৰ পমখেদি তেওঁলোকে অভিযান চলাইছিল আৰু এজন লোকক ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছে আৰু এই লোকজন বিহাৰৰ বুলি জানিব পৰা গৈছে তিনিটাৰ এটা এটা ছেট বনাইছিল তিনিটা চেলোটেপ মাৰি ছেট বনাই এই তিনিটা ছেট এনেকুৱাকৈ সোমোৱাই দিছিল ইয়াতে তেওঁলোকে গাঁঠি এটা মাৰি দিছিল ইয়াত এনেকুৱাকৈ গাঁঠি এটা মাৰিলে মাৰাৰ পিছত পেটৰ তলত এইটো এনেকুৱাকৈ বান্ধি লৈছিল ইয়াৰ ওপৰত কাপোৰ আছে যাতে তাৰমানে চেক কৰিলে এইবিলাক চেক কৰা যায় পেটটো চেক কৰা নাযায় সাধাৰণতে গতিকে মানে উলিয়াই লৈ ল'ব পাৰে এইটোৱেই বুদ্ধি আছিল তাৰমানে আৰু আনিছিল এইটো ডিমাপুৰৰ পৰা কি নাম আছিল তেওঁৰ নামটো আছিল ৰঞ্জিত শৰ্মা তেওঁ বিহাৰৰ মানুহ অৰিজিন মুজাফৰপুৰ নগৰৰ হয় আমি এতিয়ালৈকে আন্দাজ কৰা মতে এইটো 30 লাখৰ ওচৰা ওচৰি হ'ব তেওঁক এজন মানুহৰ পৰা তেওঁ লোৱা বুলি কয় আৰু এতিয়া তেওঁ নিজে এই গোটেই বস্তুখিনি নিজে কিনি লৈছে নে কোনোবাই তেওঁক লোৱাইছে বা কোনোবাই তেওঁ মিডিল মেন এই বস্তুটো এতিয়াও ইনভেষ্টিগেশ্যনৰ ভিতৰত আছে আজিৰে পৰা নতুন কলিয়াভোমোৰা দলঙৰ ওপৰে বাহন চলাচল কৰিব পাৰিব যদিওবা দলংখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব দেশৰ ৰাষ্ট্ৰপতি নাইবা প্ৰধানমন্ত্ৰীয়ে কিন্তু পুৰণি কলিয়াভোমোৰা দলঙৰ মেৰামতিৰ বাবে এমাহৰ বাবে বন্ধ থাকিব কলিয়াভোমোৰাৰ পুৰণি দলঙেৰে যান বাহনৰ যাতায়াত গতিকে এই সময়ছোৱাত নতুন দলঙেৰে যাতায়াত কৰিব পাৰিব আমাক অধিক জনাব দীপাকৰ দাস হয় বর্তমান মানে যখন এক্সিস্টিং মানে পুরনি ব্রিজখনের রিপেয়ারিংয়ের স্বার্থত তারমানে আমি এই নতুন ব্রিজখনেরে আজি মানে ডাইভার্ট করবলে ওলাইছো মানে নহলে অন্যথা সেইখন দেরি হয়ে গৈ আছে তো সেইটোর স্বার্থত তারমানে আমি ইফালে ডাইভার্সন করবলে গৈ আছো পুরনি দলং কি কাম হব পুরনি দলং যিখিনি মানে মেরামতি যিখিনি আছে ধরো ওয়েরিং কোট বা এইবিলাক কিবা কিবি যিখিনি সিম্পল মিনে হেৰি আছে ডিফেক্ট আছে এইবিলাক রিপেয়ারিং করা হবো রেলিং সময় যেবিলাক দুর্বল আছে একর্ডিং টু টেকনিক্যাল স্পেসিফিকেশন যিখিনি পারি আমি এইখিনি দেউৰী স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনত শাসকীয় পক্ষৰ নিস্তেজ প্ৰচাৰ অভিযানৰ বিপৰীতে কিন্তু নিৰ্দলীয় প্ৰাৰ্থীয়ে পৰিষদীয় নিৰ্বাচনৰ গ্ৰাম্য ৰাজনীতিত টোল পাৰ কৰিছে ধেমাজিৰ দহনং চিচিপৰ গাঁও সমষ্টিৰ নিৰ্বাচনত সমৰ্থকক লগত লৈ নিৰ্বাচনী প্ৰচাৰ চলালে নিৰ্দলীয় প্ৰাৰ্থীয়ে বিজেপি মিত্ৰজোঁটৰ নিৰ্বাচনী কাৰ্যালয়ৰ সন্মুখেৰে এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী দেৱকান্ত দেউৰী দীঘলীয়া সমদল পাৰ হৈ গৈছে আৰু প্ৰাৰ্থীগৰাকীৰ সমৰ্থনত চিচি দেউৰী গাঁৱৰ প্ৰায় 2 শতাধিক ৰাইজে ঢোলে ডগৰে আদৰি নিয়াও পৰিলক্ষিত হৈছে আমার শিশিপুর গাঁও সমষ্টির রাইজে 5খন গাঁও রাইজে স্পষ্টক রাজনৈতিক দলসল দেখাই দিছে যে এই
নিউৰি পৰিষদৰ নিৰ্বাচনত ৰাষ্ট্ৰীয় আঞ্চলিক দলৰ কোনো গুৰুত্ব নাই। ই আমাৰ দেউৰীসকলৰ মাজত হোৱা এটা নিৰ্বাচন, গতিকে ইয়াত কোনো ৰাজনৈতিক দলো হস্তক্ষেপ কৰিব নোৱাৰিব। দেখা গৈছে কালক্ৰমত এই নিৰ্বাচনত ইতিমধ্যে পৰাজয় বৰণ কৰিব বুলি শংকাত ভুগিছে লখিমপুৰ লোকসভাৰ সমষ্টিৰ সাংসদ প্ৰদান বৰুৱা, জোনাই সমষ্টিৰ বিধায়ক ভুৱন পেগু ডাঙৰীয়া। আমাৰ বহুত বিভিন্ন ধৰণৰ সমস্যা আছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা হিচাপে আমি যি নীতি আৰু আদৰ্শ আছে আমি মানি চলিম আৰু আমাৰ দেউৰী গাঁওবিলাকত বহুত বিভিন্ন ধৰণৰ সমস্যা আছে আৰু সেই সমস্যাবিলাক মই দূৰ কৰিবৰ কাৰণে চেষ্টা কৰিম আৰু মই বিপুল ভোটেৰে জয়ী হ'ম, জয়ী হৈ ৰাইজৰ কাৰণে কাম কৰি যাম। আৰু আজি গুজৰাটৰ দুৰ্ঘটনাস্থলীৰ পৰিস্থিতি বুজ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে। ঘটনা সন্দৰ্ভত ইতিমধ্যে আমি কৈছোঁ যে 9 লোকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু ঘটনাৰ তদন্তৰ বাবে SIT গঠন কৰা হৈছে। লগতে ইতিমধ্যে আমি কৈছোঁ যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সকলো পৰিস্থিতিৰ বুজ লৈছে, সাহায্য অভিযানৰ কথাতে উল্লেখ কৰিছে আৰু আনহাতে যি 9 গ্ৰেপ্তাৰ কৰা হৈছে সেই 9 গ্ৰেপ্তাৰ কৰা সন্দৰ্ভতো ইতিমধ্যে সকলো তথ্য জনোৱা হৈছে। আমি জনাই গৈছোঁ আৰু আজিৰ দিনটোতো যিহেতু তাত অভিযান চলি আছে, এই পৰ্যন্ত 135 লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে, এতিয়াও বহুকেইজন লোকৰ সন্ধান উলিয়াব পৰা হোৱা নাই, বহুখিনি এতিয়াও চিকিৎসালয়ত আছে। আৰু এই ঘটনা সংঘটিত হোৱাৰ পাছতে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কাৰ দোষ হ'ব পাৰে, সেই যিটো কোম্পানীটোৰ ওপৰতো যিহেতু দোষ পৰিছে কাৰণ তেওঁলোকে 12 নিৰ্মাণ হ'বলগীয়া দলংখন 5 নিৰ্মাণ কৰিছে, পৰীক্ষা নিৰীক্ষা চলি আছে, দলংখন কিমান মজবুতি বা কিমান মজবুত আছিল, কিমান শক্তিশালী দলং আছিল তাৰ ওপৰতো এতিয়া প্ৰশ্ন উত্থাপন হৈছে। কিন্তু যিয়ে নহওক স্থানীয় লোকৰ ভাষ্য যে শতিকা পুৰণি দলংখন যথেষ্ট মজবুত আছিল, কিন্তু কি কাৰণত 100 যাতায়াত কৰিব পৰা বা 100 পাৰাপাৰ হ'ব পৰা এই দলংখনত 600 ওপৰৰ লোকক যাবলৈ অনুমতি প্ৰদান কৰা হ'ল, সেয়াহে তাৎপৰ্যপূৰ্ণ কথা। আমাৰ বাসগৃহত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী, অভিনেতাগৰাকীৰ পুত্ৰ বোৱাৰী সাক্ষাৎ কৰে ডক্টৰ শৰ্মাই, আৰু যিহেতু তাৰ পাছতে তেওঁ উল্লেখ কৰে, তেওঁ কিছু স্মৰণীয় কথা তেওঁ উল্লেখ কৰে, স্মৰণ কৰে পুৰণা কথা, কিছু স্মৃতি তেওঁ উল্লেখ কৰে, তেওঁ কৰা ছবিখনৰ কথা তেওঁ উল্লেখ কৰে। অসমৰ মূলছবি জগতৰ এগৰাকী উজ্জ্বল নক্ষত্ৰ আৰু অতিকে জনপ্ৰিয় নিপন গোস্বামী ডাঙৰীয়াৰ দেহাৱসান অসমৰ জাতিৰ বাবে এটা অপূৰণীয় ক্ষতি। আজি মই তেখেতৰ বাসভৱনলৈ আহি তেখেতৰ প্ৰতি অসমবাসী ৰাইজৰ হৈ শ্ৰদ্ধাঞ্জলি আগবঢ়ালোঁ, শোকসন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জনালোঁ আৰু তেখেতৰ বিদেহী আত্মাই যাতে চিৰশান্তি লাভ কৰে তাৰ বাবে পৰম পিতাৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ। নিপনদাৰ লগত আপোনালোকে জানেই যে সৰুতে মই ককাদেউতা নাতিহাতীত অভিনয় কৰিছিলোঁ আৰু সেই সময়ত মই নিপনদাৰ লগত প্ৰায় 1 মাহ একেলগে আছিলোঁ, নগাঁৱত আমি আছিলোঁ, কামপুৰত শ্বুটিং হৈছিলে, গতিকে তেখেতৰ লগত মোৰ এটা খুব ক'ব গ'লে শৈশৱৰ পৰাই এটা অত্যন্ত মধুৰ সম্পৰ্ক আছিলে। মৃত্যুৰ আগতেও তেওঁ মোৰ এদিন মোৰ তালৈকে আহিছিল, বিশেষ কিছুমান কথা আলোচনা কৰিছিলোঁ আৰু মই ভাবোঁ যে অসমৰ ৰাইজে এগৰাকী ভাৰ্চাটাইল এক্টৰ হেৰুৱালে, বিশেষকৈ যিধৰণে নিপন গোস্বামী বিজু ফুকনক আমাৰ জেনেৰেশ্যনটোৱে জানিছিল আৰু তেওঁলোকৰ ইমান প্ৰতিভা আছিল,
হয়তো সেই সময়ত ভাল সুযোগ সুবিধা পালে তেখেতসকলে অসমৰ পৰিধি ভাঙি গৈ আৰু হয়তো বহুত ওপৰত থাকিলহেঁতেন, কিন্তু আমাৰ সেই সময়ত তেনেকুৱা সুবিধা নাছিলে। যে আমাক মানে দেউতাৰ হেৰি নিউজটো যেতিয়া নেম কেয়াৰত গম পোৱাৰ লগে লগে হিমন্ত ছাৰ নাছিলে, তেতিয়া সিংগল ছাৰক পঠাই দিলে। তেওঁ গোটেইখিনি আয়োজন গোটেই ইমান ধুনীয়াকৈ দেউতাক ৰেচপেক্ট দিলে, খুব ভাল লাগিছে। তাৰ বাবে আজি আহিব পাৰিছে, তেওঁ দিল্লীত আছিলে বোলে, আৰু ভাল লাগিছে দেউতাক যে ইমান সন্মান দিছে। দেউতাই নিজেতো চাগে, মই আশা কৰিছোঁ, কয় যে আমাৰ হেৰি চলটো আছেই বুলি দেউতাই চাগে দেখিছে, তাকে আশা কৰিছোঁ। আৰু আজি সেয়াই ক'লে, দেউতাৰ কথাই পাতিলে, পুৰণি কালৰ কথা পাতিলে। মোৰ হাজবেণ্ড সিদ্ধাৰ্থ, এই ঘৰখনটো ডাঙৰ হৈছে, আমি এইটো ফ্লেটত 25 বছৰ ওপৰ হৈ গ'ল, ফ্লেটৰ গোটেইখিনি মানুহ পৰিয়ালৰ নিচিনা। আৰু দেউতা বুলিলে নিপন গোস্বামী বুলিলে পি ডি চলিহা ৰোড টমাস্কাৰ এপাৰ্টমেণ্ট দেউতাৰ আইডেণ্টিটি, এই ঘৰটোতে আমি থাকিম। আৰু বাকী ভাল লাগিছে সকলোৱে যে ইমান মৰম দিছে দেউতাক, আৰু দেউতা সদায় ৰাইজৰ মানুহ আছিলে, আৰু সেইটোৱে দেউতা। চিত্ৰশিল্পী নীলপৱন বৰুৱাৰ বাসগৃহত উপস্থিত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। প্ৰথমে যিহেতু তেওঁ চিত্ৰশিল্পীগৰাকীৰ বাসগৃহত উপস্থিত হয়, তাৰপিছতে প্ৰয়াত অভিনেতাগৰাকীৰ বাসগৃহত উপস্থিত হয় আৰু শিল্পীগৰাকীৰ চিত্ৰশিল্পীগৰাকীৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে বিশেষকৈ তেওঁৰ সৃষ্টিৰাজিৰ সন্দৰ্ভতো তেওঁ কিছু মত ব্যক্ত কৰে। আমাৰ জাতীয় জীৱনৰ এগৰাকী উজ্জ্বল জ্যোতিষ্ক নীলপৱন বৰুৱাক আমি হেৰুৱালোঁ, কালৰ সোঁতত তেখেত আমাৰ মাজৰ পৰা নোহোৱা হৈ গ'ল। আমি তেখেতৰ বিদেহী আত্মাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাবলৈ বাসভৱনলৈ আহিছিলোঁ, পৰিয়ালৰ সৈতে কিছু কথাও পাতিলোঁ। পুনৰবাৰ অসমবাসী ৰাইজৰ হৈ তেখেতৰ বিদেহী আত্মাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাইছোঁ। বিদেহী আত্মাই যাতে চিৰশান্তি লাভ কৰে তাৰ বাবে পৰম পিতাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। তেজপুৰ ইউনিভাৰ্চিটিৰ কালচাৰেল ডিপাৰ্টমেণ্টে খুব সুন্দৰভাৱে নীলপৱন বৰুৱা ডাঙৰীয়াৰ সৃষ্টিক সংৰক্ষণ কৰিছে আৰু বাকী সৃষ্টিখিনিকো সংৰক্ষণ কৰিবলৈ সুনীল পৱন বৰুৱা ডাঙৰীয়াৰ আগ্ৰহত বা আন তেখেতৰ শুভাকাংক্ষীসকলৰ আগ্ৰহত বিভিন্ন ব্যৱস্থা এই ক্ষেত্ৰখনতে আৰম্ভ হৈছে। আৰু মই তেখেতসকলক জনাইছোঁ যে আপোনালোক সোমবাৰে ফুট গধূলিতে ডিব্ৰুগড়ৰ মাজমজিয়াত এক গুলীচালনাৰ ঘটনা সংঘটিত হয়। দুৰ্বৃত্তৰ গুলীত আহত এজন বাইক আৰোহী, গুলীবিদ্ধ লোকজনৰ নাম হৈছে সিদ্ধাৰ্থ ৰাজখোৱা। ঘটনাক লৈ সবিশেষ জনালে আৰক্ষীয়ে দুজনক আটক কৰাৰ লগতে আন তিনিজনক সোধা পোছা অব্যাহত ৰাখিছে। .22 পিষ্টলেৰে গুলীচালনা কৰিছিল সিদ্ধাৰ্থ ৰাজখোৱাক, ঘটনাস্থলীৰ পৰা খালী কাৰ্টিজ উদ্ধাৰ কৰিছে আৰক্ষীয়ে। অবৈধ পিষ্টলেৰে গুলী হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। উল্লেখযোগ্য যে ঘটনা সন্দৰ্ভত প্ৰদীপ্ত ৰাজখোৱা আৰু প্ৰদীপ ৰাজখোৱা নামৰ দুজনক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে। গুলীবিদ্ধ সিদ্ধাৰ্থ ৰাজখোৱাক হাস্পতালত ভৰ্তি কৰোৱা হৈছে। ডিব্ৰুগড় বিশ্ববিদ্যালয় অভিমুখী আছিল লোকজন। লালুকাৰ এখন টায়াৰৰ দোকানৰ সন্মুখতে গুলীচালনাৰ ঘটনা সংঘটিত হয়। আততায়ীৰ সন্ধানত আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে। কালি সন্ধিয়া 6:30 বজাত এটা খবৰ পোৱা গ'ল যে আমাৰ কোৰ্টত কাম কৰে নাজিৰ বুলি, তেখেতৰ নামটো হৈছে সিদ্ধাৰ্থ ৰাজখোৱা। তেখেতে কোৰ্টৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত লালুকা গাঁৱত তেওঁ আঘাতপ্ৰাপ্ত হয়। তাৰপিছত তেওঁ মেডিকেললৈ লৈ যোৱা গ'ল, দেখা গ'ল যে এইটো মেডিকেল লৈ যোৱাৰ পিছত দেখা গ'ল যে এইটো কাৰণে গুলিৰ এটা আঘাত বুলি গম পোৱা গৈছে। আৰু ইতিমধ্যে আমি তাত এটা এইমাত্ৰ এটা খালী খোকা এটা উদ্ধাৰ কৰা হৈছে পইণ্টটোতো। আৰু এই সংক্ৰান্তত তেখেতৰ পূৰ্বৰ পৰা অলপ কিছু সততা চলি আছিলে কেইজনমান ব্যক্তিৰ লগত। করিমগঞ্জত আরক্ষীয়ে পুনৰ জব্দ করলে প্রায় 5 কোটি টাকা মূল্যের হেরোইন। এখন টাটা ডিআই বাহনের পর আরক্ষীয়ে জব্দ করেছে 52টা সাবুনের বাকসত ভরাই আনা হেরোইন কিনি। আর বাহনখনের গোপন চেম্বারত এই হেরোইন কিনি ভরাই আনা হয়েছিল। 52টা সাবুনের বাকসত 676 গ্রামক হেরোইন অনা হয়েছিল। আর আরক্ষীয়ে গোপন সূত্র প্রমুখে দিয়ে অভিযান চলাইছিল। অবশেষত আরক্ষীয়ে করায়ত্ত করবলে সক্ষম হয়, কিন্তু যেহেতু পলাই যাবলে সক্ষম হয়, সরবরাহকারী পলাই যাবলে সক্ষম হয়, কিন্তু ড্রাগসখিনি জব্দ করা হয়েছে। আজি আমি প্ৰায় 52 প্ৰায় মানে 52 কেছে আমি লাগু কৰিছোঁ আৰু 64.7 গ্ৰাম আমি হেৰি কৰি কভাৰ কৰিছোঁ। কিমান টকাৰ সামগ্ৰী হ'ব? এপ্ৰক্স 5 কৰোৰ। ক'ৰ পৰা আহি আছিলে সামগ্ৰীখিনি? এইটো আমি জানিব পাৰোঁ মিজোৰাম ফালৰ পৰা আহি আছিলে। এওঁলোকক আপৰাত্ত কৰিবলৈ সক্ষম হৈছিল। ইয়াৰ সৈতে বাতৰি পাবি দিয়া লৈছোঁ। নমস্কাৰ।